অনুভৱ তেনেকুৱা একো নাই। কোকলাবাৰী সমষ্টিত মই নিৰ্বাচনী অংশগ্ৰহণ কৰিছিলোঁ আমাৰ যিটো BTC ইলেকশ্যনত যোৱাবাৰ, আৰু মই দুটা সমষ্টিত যিহেতু কণ্টেষ্ট কৰিছোঁ, এটা সমষ্টি মই এৰি দিছিলোঁ আৰু এতিয়া বাই ইলেকশ্যনৰ কাৰণে অহা 8 জুন তাৰিখটো ঠিক কৰা হৈছে আৰু আজি আমাৰ মনোনয়ন পত্ৰ দাখিল কৰা হ'ল। আমাৰ মিত্ৰজোঁট BJPৰ নেতাৰ উপস্থিতি, GSP নেতাৰ উপস্থিতি আৰু UPPLৰ আমাৰ ৱৰ্কিং প্ৰেচিডেণ্ট তথা MP ৰংগৰাণ নাজাৰী সকলোৰে উপস্থিতিত আজি আমাৰ প্ৰাৰ্থী উমৈহতীয়া প্ৰাৰ্থী মণ্টু বৰৰ আজি নমিনেশ্যন ফাইল দাখিল কৰা হ'ল। আৰু এতিয়া আমি এই বাই ইলেকশ্যনত আমাৰ যিটো উন্নয়নৰ কাম কাজবিলাক লৈ পেলাই আমি ৰাইজলৈ যাম আৰু ইতিমধ্যে বিপুল ভোটত জয় হৈ আছে। যে বাই ইলেকশ্যনটো জাষ্ট এটা ফৰ্মেলিটিছে, ইয়াত বহুত ডাঙৰ কিবা অংক আছে বুলি মই নাভাবোঁ। আৰু ইতিমধ্যে সকলো জাতি জনগোষ্ঠী সকলো ৰাইজৰ সঁহাৰি আমি পাবলৈ সক্ষম হৈছোঁ আৰু সেইকাৰণে মই আজি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে তেখেতে আমাৰ ওপৰত সদায় বিশ্বাস ৰাখিছে আৰু তেখেতে আমাক সদায় গাইডেঞ্চ দি আছে যে যোৱা 1.5 বছৰত বড়োলেণ্ড অঞ্চলত আমি শান্তি স্থাপন কৰিবলৈ সক্ষম হৈছোঁ, সকলো জাতি জনগোষ্ঠীক নিৰাপত্তা প্ৰদান কৰিবলৈ সক্ষম হৈছোঁ, যিটো নেকি দশকৰ পৰা দশক ধৰি ৰাইজে উপলব্ধি কৰি আছিলে। সেইকাৰণে যোৱা বাই ইলেকশ্যনতো আমাৰ যিখিনি সমষ্টি আছিলে, গোসাইগাঁও সমষ্টি, ভৱানীপুৰ সমষ্টি, তামোলপুৰ সমষ্টি, প্ৰত্যেকজন প্ৰাৰ্থীয়ে বিপুল ভোটত জয় হৈছে। আপোনাৰ সমষ্টিত মই নিশ্চয় বেছি পাব বুলি আশাবাদী, এইকাৰণে যে যোৱা আমাৰ যিটো কাউন্সিল ইলেকশ্যন সেইটো পৰিৱেশটো বেলেগ আছিলে, কিন্তু আজি যিটো আছে BTRৰ অঞ্চলৰ সকলো জাতি জনগোষ্ঠী সতে সকলো ৰাইজে আজি উপলব্ধি কৰিছে যিটো মানে পৰিৱৰ্তন হ'ল ইয়াতে UPPL BJP GSPৰ নেতৃত্বত, এই পৰিৱৰ্তনটো ৰাইজে সকলো আজি উপলব্ধি কৰিবলৈ পাৰিছে আৰু সেইকাৰণে যিটো ডেভেলপমেণ্টৰ ধাৰা নতুন আৰম্ভ হৈছে, আগত যিটো খুটা কম্বলৰ ৰাজনীতিবিলাক আছিলে সেইবিলাক আমি বন্ধ কৰি দিলোঁ, ফাইলবিলাক অফিচত নাৰাখিছিলে, ঠিকাদাৰবিলাক ঘৰে ঘৰে লৈ গৈছিলে, বিৰাট ডাঙৰ ডাঙৰ চেণ্ডিকেট আছিলে অফিচত, এইবিলাক আমি চব বন্ধ কৰাৰ পিছত এতিয়া নতুন এটা পৰিৱেশ আমাৰ BTRৰ অঞ্চলত আৰম্ভ হৈছে। যোৱা বছৰ একেবাৰতে আমি 500 কিলোমিটাৰ ৰাস্তা নিৰ্মাণ কৰিছোঁ, বহুতখিনি কাম কাজ আৰম্ভ হোৱাৰ পিছত এতিয়া সকলো ৰাইজৰ বিশ্বাস আৰু আস্থা আহিছে, কাৰণ ৰাইজে পৰিৱৰ্তন বিচাৰে, ৰাইজে শান্তি বিচাৰে, ৰাইজে নিৰাপত্তা বিচাৰে আৰু ৰাইজে উন্নতি বিচাৰে, আৰু সেই গোটেইখিনি কাম আমি আজি কাম কৰি আগুৱাই গৈ আছোঁ। গতিকে এইখিনি সময়ত মোৰ বিশ্বাস যে কোকলাবাৰী ৰাইজত আমাৰ নতুন মানে খোজ দিলোঁ বুলি ভাবি লৈছোঁ আৰু মিত্ৰজোঁটৰ যিখিনি পাৰ্টি আছে BJP UPP আৰু GSP সকলো দলৰ কৰ্মকৰ্তাসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক এইখিনি সুযোগ দিয়াৰ কাৰণে। আশাবাদীটো সম্পূৰ্ণভাৱে আশাবাদী, ইলেকশ্যন যিহেতু আৰু এতিয়া আপোনালোকে ঠিক কৰ 26 তাৰিখে সকলোকে গম পাব।